নমস্কাৰ, মই ডাক্তৰ সংগীতা দত্ত, মনোৰোগ চিকিৎসক, আৰু আজি আমাৰ বিষয় হ'ল মানসিক ৰোগীসকলৰ কাম কৰাৰ ক্ষমতা বা কৰ্মদক্ষতা। হয়, মানসিক ৰোগ এটাই মানুহৰ জীৱনৰ বহুতো দিশৰ ওপৰত নেতিবাচক প্ৰভাৱ পেলাই যায়। ইতিমধ্যে আলোচনা কৰাৰ নিচিনাকৈ যদি এজন ছাত্ৰ বা ছাত্ৰীৰ মানসিক ৰোগ হয়, বহু সময়ত তেওঁলোকৰ পঢ়া শুনা বা শৈক্ষিক বিকাশত তেওঁলোকৰ প্ৰভাৱ পৰে, আৰু সেইকাৰণে হয়তো কম বয়সত মানসিক ৰোগে আক্ৰান্ত কৰিলে মানুহৰ কেৰিয়াৰ আৰু মানুহৰ বৃত্তিগত জীৱনৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰে। কিন্তু ইয়াতে ক'ব ওলাইছোঁ যে মানুহে কৰ্ম কৰাৰ ক্ষমতা কিমান দূৰ থাকে যদি এটা মানসিক ৰোগত আক্ৰান্ত হয়। অতি উল্লেখযোগ্য যে মানসিক ৰোগ এটাত ভুগি থকাৰ লগে লগে কাম কৰাৰ ক্ষমতাও মানুহৰ কমি আহে সাধাৰণতে। আৰু কিছুমান ৰোগত নিশ্চয় এজন ব্যক্তিয়ে অতিমাত্ৰা কাম কৰিব পাৰে, যেনেকৈ মেনিয়াত কৰে, অতিমাত্ৰা কাম কৰিব বা কৰ্মদক্ষতা তেওঁৰ বঢ়া যেন লাগে, কিন্তু ভালকৈ যদি চোৱা যায় তেতিয়াহ'লে দেখা যায় যে তেওঁ কাম কাজবিলাক ফ'কাচ নহয়, অৰ্থাৎ তেওঁ সঠিকভাৱে কাম কাজ কৰিব পৰা নাই আৰু কামত যথেষ্ট তেওঁৰ খেলিমেলি হৈছে, ভুল হৈছে। গতিকে সেই কাম কৰাতকৈ নকৰাই ভাল। কিন্তু সাধাৰণতে হতাশাগ্ৰস্ত অৱস্থাত বা উদ্বিগ্নতাত ভুগি থকা অৱস্থাত বা চাইক'ছিছৰ অৱস্থাত ৰোগীৰ কাম কৰাৰ ক্ষমতা কমি যায়, আৰু সেইকাৰণে এবচেণ্টিজম ফ্ৰম ৱৰ্ক বুলি যাক আমি কওঁ, অৰ্থাৎ কৰ্মক্ষেত্ৰলৈ তেওঁ লাহে লাহে নোযোৱা হয়। হতাশাত এজন ৰোগী ভুগি থাকিলে তেওঁৰ সাধাৰণতে কাম কৰাৰ মনেই নাইকিয়া হৈ যায়। উদ্বিগ্নতাত ভুগি থকা ৰোগী এজনৰ যিহেতু আত্মবিশ্বাসৰ অভাৱ হয়, গতিকে তেওঁ কাম কৰাৰ ক্ষেত্ৰতো যিখিনি আত্মবিশ্বাস দৰকাৰী, কনফিডেন্স দৰকাৰী, সেয়া নাথাকে, আৰু তাৰ ফলত তেওঁ কামৰ পৰা হাত সাৰি চলিবলৈ চেষ্টা কৰে। বাধ্যতামূলকভাৱে নিশ্চয় নিজৰ পৰিয়ালটোক চলাব লাগে কাৰণে বহু সময়ত তেওঁ কাম কাজ কৰি থাকিবলৈ বাধ্যও হয়। ইয়াৰ বাহিৰে চাইক'ছিছত ৰোগীৰ নানান ধৰণৰ ভ্ৰম বা ভ্ৰান্ত ধাৰণা হয়। বহু সময়ত তেওঁলোকে কৰ্মক্ষেত্ৰত বাকী মানুহবিলাকে তেওঁক ক্ষতি কৰিবলৈ বিচৰা বুলি ভাবে, বা এনেকুৱা নানান ধৰণৰ ভ্ৰমৰ বশৱৰ্তী হোৱাৰ ফলত তেওঁ কাম কৰাৰ ক্ষমতা কমি আহে আৰু কামলৈ তেওঁ নোযোৱা হয়, যাৰ ফলত এনেকুৱা ৰোগীবিলাক সাধাৰণতে তেওঁলোক এলেহুৱা হৈ পৰা বুলি ভবা যায়, আৰু তেওঁলোকে অকলে অকলে বহি বা নিজৰ কাম কাজৰ পৰা আঁতৰি তেওঁলোকে এই নানান ধৰণৰ নেতিবাচক কথাবিলাকেই ভাবি গুণি দিনটো পাৰ কৰে। সেইকাৰণে আমি সাধাৰণতে চিকিৎসা কৰিলে ৰোগীৰ যেতিয়া লক্ষণবিলাক কমি যায়, আমি এইটোৰ ওপৰত গুৰুত্ব দিয়াটো খুবেই প্ৰয়োজনীয় যে তেওঁলোকৰ যাতে স্বাভাৱিক কাম কাজ তেওঁলোকৰ জীৱনলৈ আমি উভতাই আনিব পাৰোঁ। কাৰণ বহু সময়ত দেখোঁ যে বহু বছৰ বা বহু মাহ কামলৈ নোযোৱাৰ পিছত ৰোগীজনৰ আকৌ আত্মবিশ্বাসৰ অভাৱ হয়। তেওঁ নতুনকৈ গৈ কেনেকৈ কাম কৰিম তাকে চিন্তা কৰি আকৌ তেওঁ নোযোৱাহে হয়। গতিকে কাম কাজ যাতে স্বাভাৱিকলৈ ঘূৰি আহে, কাম কাজ যাতে ৰোগী এজনে কৰি থাকিব পাৰে, আনকি চিকিৎসা হৈ থকা অৱস্থাটো, ঔষধ পাতি খাই থকা সময়তো তেওঁৰ যাতে কাম কাজত ব্যাঘাত নজন্মে, এইটো খুবেই এটা গুৰুত্বপূৰ্ণ দিশ যাৰ প্ৰতি আমি লক্ষ্য দিয়া উচিত। আমাৰ এই ভিডিঅ'টি লাইক কৰিবলৈ বা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অহাবাৰ আকৌ এটি নতুন বিষয়লৈ আপোনালোকৰ কাষ চাপিম। তেতিয়ালৈ নমস্কাৰ।